স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। নিৰ্বাচনৰ বতৰ আৰু নিৰ্বাচন শেষ হোৱাৰ লগে লগে নেক্সট পৰীক্ষাৰ মানে ছিজন আহি যাব। সেয়া লাগিলে ADRE হওক, লাগিলে APSC হওক, লাগিলে মেডিকেল ডিপাৰ্টমেণ্টৰ হওক বা অন্যান্য বেলেগ বেলেগ বিভাগৰ। এতিয়া কথা হৈছে আপোনালোকক আজি এটা এনেকুৱা চাকৰি কথা জনাওঁ যিটো ধৰি লওক আপোনালোকে পালে আপোনালোকৰ বহুত ভাল ভাল পোষ্ট পাব পৰা সুবিধা আপোনালোকৰ হ'ব। আৰু এইটো হয়তো যোৱাবাৰ 2023 চনৰ পৰীক্ষাত ADRE 1ত আপোনালোকৰ মাজৰে বহুতে পাইছিলে আৰু এইবাৰ যিটো ADRE 2 হৈ আছে ইয়াৰ পৰাও আপোনালোকে বহুতে তাতে পাব চাকৰি। আৰু আগন্তুক যিবিলাক নেক্সট পৰীক্ষা আহিব তাতো আপোনালোকৰ মাজৰে বহুতে হয়তো ইয়াত পাব আৰু পোৱাৰ পাছত তাৰ পৰা ধৰি লওক বেলেগ বেলেগ প্ৰমোশ্যন পাব পাৰিব। চ' ইয়াক লৈ পেলাই বহুতখিনি বস্তু আমি পাতিম, কিন্তু প্ৰথমতে আপোনালোকক এইখিনি দেখাই লওঁ, এইখিনি ভালদৰে চাব, চ' গোটেইখিনি বুজি পাব। চ' এইখন আপোনালোকৰ আছাম গেজেটৰ যিটো পাব্লিছ হৈছিলে আপোনালোকৰ লেবাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ 20 জুন 2024 তাৰিখে নটিফাই হৈছিলে। চ' ইয়াতে আপোনালোকে কি লিখা আছে আপোনালোকে চাওক, আছাম ফেক্টৰী ছাৰ্ভিচ। অ'কে, চ' ফেক্টৰী ডিপাৰ্টমেণ্টৰ কিছুমান পোষ্ট আপোনালোকে জানে যে APSC অধীনতো ওলাই, ইনস্পেক্টৰ অফ ফেক্টৰীজ তেনেকুৱা ধৰণৰ পোষ্ট কিছুমান ওলাই, শুনিছে চাগে। বৰ বেছি পোষ্ট নাথাকে, এটা দুটা তেনেকুৱা 3-4টা তেনেকুৱা পোষ্ট থাকে, যিহেতু এজনেই থাকে। ইয়াৰ লগতে আপোনালোকৰ ADREত এই ডিপাৰ্টমেণ্টৰ বহুতখিনি মানুহ ৰিক্ৰুট কৰা হয়। চ' এইটো আপোনালোকে ফাৰ্ডাৰ গম পাব। চ' এইটো আছাম ফেক্টৰী ছাৰ্ভিচ আৰু এমেণ্ড কৰা হৈছিলে, এইটো এমেণ্ডমেণ্ট ৰুল 2024। ইয়াতে আপোনালোকৰ এই যিটো মানে ছাৰ্ভিচ আছে, ফেক্টৰী ছাৰ্ভিচ আছে, ইয়াতে মই কেলৈ কৈ আছোঁ, নট জাষ্ট APSC, মই ADRE ক্ষেত্ৰতো এই বস্তুটো মই কৈ আছোঁ। চ' সেইটো কাৰণে আপোনালোকে চাওক, এই আছাম ফেক্টৰী ছাৰ্ভিচত কি কি পোষ্ট আছে, মানে কি কি পোষ্ট ইয়াৰ আণ্ডাৰত ইনক্লুড হয়। প্ৰথমটো হৈছে চাৰ্টিফাইং চাৰ্জন, মেডিকেল ইনস্পেক্টৰ অফ ফেক্টৰীজ, এই দুটা বেলেগ হয়, এইকেইটা আপোনালোকৰ মানে মেডিকেল লাইনত গুচি যায়, ডক্টৰ তেওঁলোকে পাৰে। চ' এতিয়া মেইনখিনি হৈছে আপোনালোকৰ ইনস্পেক্টৰ অফ ফেক্টৰীজ, যিটো ডাইৰেক্টলি APSC থ্ৰু দি ৰিক্ৰুট হয়। ইয়াৰ পিছত আপোনালোকৰ ছিনিয়ৰ ইনস্পেক্টৰ অফ ফেক্টৰী, এডিশ্যনেল চিফ ইনস্পেক্টৰ অফ ফেক্টৰী আৰু চিফ ইনস্পেক্টৰ অফ ফেক্টৰী, এইকেইটা আপোনালোকৰ প্ৰমোশ্যনেল পোষ্ট হয়। চ' এতিয়া ইনস্পেক্টৰ অফ ফেক্টৰীজত যদি আপোনালোকে পায়, চ' ডেফিনেটলি আপোনালোকে কি কি পোষ্ট আপোনালোকে পাব পাৰিব সেইটো হয়তো আপোনালোকে গম পাইছে। এইখিনি হৈছে grade 1 পোষ্টৰ কথা। ইয়াৰ লগতে grade 2 পোষ্ট আছে। grade 2 পোষ্টত আপোনালোকৰ প্ৰথম আছে ল এছিষ্টেণ্ট। প্ৰথম ল এছিষ্টেণ্ট মানে ইয়াত আৰু বেলেগ নাই। চ' ল এছিষ্টেণ্টটো আপোনালোকৰ grade 2 পোষ্ট হয়। এতিয়া ইম্পৰ্টেণ্ট কথা, আপোনালোকে চাওক, recruitment to the cadre of chief inspector of factories, additional chief inspector of factories and senior inspector of factories service shall be by the promotion in accordance with rule 11. So এই যি তিনিটা পোষ্ট আছে, প্ৰথম তিনিটা, recruitment to 90% of the total cadre strength of inspector of factories shall be made by direct recruitment in accordance with rule 6. So যি inspector of factories আছে, মই আপোনালোকক কৈছিলোঁ এইটো inspector of factories, ছাপ'জ ধৰি লওক 100টা পোষ্ট আছে, 100টা পোষ্টত ফৰ এক্সাম্পল মই কৈছোঁ 90% ডাইৰেক্ট ৰিক্ৰুটমেণ্ট কৰিব লাগিব থ্ৰু APSC। তো 90টা পোষ্ট ডাইৰেক্ট APSC থ্ৰু দি তেওঁলোকে ৰিক্ৰুট কৰিব লাগিব। বাকী থকা 10টা পোষ্ট কি হ'ব, বাকী থকাখিনি কি হৈছে চাওক, recruitment to 10% of the total cadre strength of inspector of factories shall be made by promotion from amongst the senior assistant or junior assistant of the inspectorate of factories Assam in accordance with rule 11. চ' এই যি ইনস্পেক্টৰ অফ ফেক্টৰীজ আছে, যিটো ডাইৰেক্টলি APSCয়ে ৰিক্ৰুট কৰে, 90%হে কৰিব, যিটো টোটেল কেডাৰ ষ্ট্ৰেংথ আছে। তাৰে যি ৰিমেইনিং 10% সেইটো কেনেকৈ হ'ব, ডাইৰেক্ট প্ৰমোট কৰি পেলাই দিব। যিখিনি জুনিয়ৰ এছিষ্টেণ্ট আৰু ছিনিয়ৰ এছিষ্টেণ্ট আছে ইনস্পেক্টৰেট অফ মানে ফেক্টৰীজ, ইনস্পেক্টৰ অফ ফেক্টৰী যি অফিচ আছে তাৰ জুনিয়ৰ এছিষ্টেণ্ট বা ছিনিয়ৰ এছিষ্টেণ্ট হ'লে হয়তো মানে বছৰটো অকণ কম হ'ব, জুনিয়ৰ এছিষ্টেণ্ট হ'লে ধৰি লওক 10 years তেনেকুৱা কিবা থাকিব। চ' সেই তেনেকুৱা ধৰণৰ তাৰ পৰা তেওঁলোকে ইনস্পেক্টৰ অফ ফেক্টৰীজ পাব। চ' ADRE থ্ৰু দিও বহুত মানুহ সোমাইছে ইনস্পেক্টৰ অফ ফেক্টৰীজত এজ এ জুনিয়ৰ এছিষ্টেণ্ট। অ'কে, চ' বা ধৰি লওক grade 4 য'ত আছে, grade 4 প্ৰমোট হৈ grade 3 পাব, grade 3 জুনিয়ৰ এছিষ্টেণ্ট, এইবিলাক কৰাৰ পিছত যেতিয়া আপোনালোকৰ টাইম হ'বগৈ, হয়তো ইনস্পেক্টৰ অফ ফেক্টৰী তেনেকুৱা ধৰণৰ কাৰণে এলিজিবল হৈ যাবগৈ পাৰে। চ' দেট ইজ আ ভেৰি ইম্পৰ্টেণ্ট থিং। তো এইখিনি আৰু বাকী মেইন দুটামান বস্তু আপোনালোকৰ আছিলে। তো চাওক, এইটো ছাবজেক্ট টু সুইটেবিলিটি এজ মে বি ডিচাইডেড বাই দ্য বৰ্ড এণ্ড বাই দ্য এপইণ্টিং অথৰিটি। কোৱালিফিকেশ্যন থাকিব লাগিব, এক্সপিৰিয়েঞ্চ থাকিব লাগিব।
from senior assistant or junior assistant of inspectorate of factories to inspector of factories. So inspectorate of factories or যি junior assistant বা senior assistant আছে তেওঁলোকে inspector of factory post তেওঁলোকে পাব পাৰে. So এই পোষ্টটো ADRE থ্ৰু দি আপোনালোকৰ ৰিক্ৰুট কৰা হৈছিলে. অ'কে, তাৰপিছত আপোনালোকৰ ইনস্পেক্টৰ অফ ফেক্টৰী যিসকলে ডাইৰেক্টলি APSC থ্ৰু দি পাইছে তেওঁলোকতো চিনিয়ৰ ইনস্পেক্টৰ অফ ফেক্টৰী তেনেকুৱালৈ গুচি যাব. তো এতিয়া কথা হৈছে আপোনালোকৰ কোৱালিফিকেশ্যন কি লাগিব চাওক. যদি আপোনালোক মই ADREত এইকাৰণে ষ্ট্ৰেছ দি আছোঁ কাৰণ এইবাৰো ধৰি লওক তাত পোষ্ট আছে বা যোৱাবাৰো পাইছিলে চ' বা আগন্তুক দিনতো সেই পোষ্ট আহিব. চ' টু বি এলিজিবল ফৰ প্ৰমোশ্যন টু দ্য পোষ্ট অফ ইনস্পেক্টৰ অফ ফেক্টৰীজ ফ্ৰম দ্য কেডাৰ অফ চিনিয়ৰ এছিষ্টেণ্ট অৰ জুনিয়ৰ এছিষ্টেণ্ট অফ দ্য ইনস্পেক্টৰেট অফ ফেক্টৰীজ আছাম শ্বেল হেভ ৰেণ্ডাৰ্ড এটলিষ্ট 7 years of service as senior assistant or junior assistant in the inspectorate of factories and possess such academic qualification and experiences as required for direct recruitment as prescribed under Rule 8 and should not have crossed 45 years of age as on the first of the year of promotion. চ' আপোনালোকৰ যদি কোৱালিফিকেশ্যন আছে ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ যেনেকুৱা থাকে আৰু 45 years যদি পাৰ হোৱা নাই দেন আপোনালোক এলিজিবল হ'ব যদি 7 বছৰ মিনিমাম জুনিয়ৰ এছিষ্টেণ্ট বা ছিনিয়ৰ এছিষ্টেণ্ট হিচাপে কাম কৰিছে. চ' এইখিনিয়ে মেইন কথা. তো চেলেৰি আপোনালোকক চাওক. ইনস্পেক্টৰ ফেক্টৰীজৰ আপোনালোকৰ 12,700 গ্ৰেড পে, 30,000 স্কেল. তো এইখিনি মেইন বস্তু. এতিয়া কথা হ'ল যে ইনস্পেক্টৰ ফেক্টৰীৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন লাগে চাওক. একাডেমিক কোৱালিফিকেশ্যন আপোনালোকৰ লাগে কি ইঞ্জিনিয়াৰিঙৰ প্ৰিফাৰেবলি মেকানিকেল কেমিকেল বা ইলেক্ট্ৰিকেল হ'লে ভাল, কিন্তু যিকোনো ইঞ্জিনিয়াৰিং ডিগ্ৰী হ'লে আপোনালোকৰ চলি যায়. এইটো আৰু এক্সপিৰিয়েঞ্চ. চ' এইটো চ' এই যিটো আপোনালোকে পষ্ট দেখিলে ইনস্পেক্টৰেট অফ ফেক্টৰীজৰ আণ্ডাৰত. চ' জুনিয়ৰ এছিষ্টেণ্ট ছিনিয়ৰ এছিষ্টেণ্টৰ পৰা আপোনালোকে ইনস্পেক্টৰ অফ ফেক্টৰীজ পাব পাৰে. বাট ইয়াতে এটা কণ্ডিশ্যন আছে কি যে যিহেতু এইবিলাক আপোনালোকৰ ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ডৰ বস্তু হয় চ' তাৰ কাৰণে সেই ৰিকুৱাৰ্ড কোৱালিফিকেশ্যন লাগিব. বাট মই এই বস্তুটো মই এইকাৰণে দেখাইছোঁ যে এনেকুৱা বহুত বেলেগ বেলেগ ডিপাৰ্টমেণ্ট আছে য'ত আপোনালোকে বেলেগ এটা পষ্টত সোমাই জাষ্ট থ্ৰু ADRE আপোনালোকে APSCৰ কথালৈ মই যোৱাই নাই, থ্ৰু ADRE আপোনালোকে সোমাই লৈ বহুত ভাল ভাল প্ৰমোশ্যন আপোনালোকে পাবগৈ পাৰিব. আৰু জাষ্ট ইন একৰ্ডেঞ্চ উইথ দিছ যে ইয়াতে আপোনালোকে দেখিলে কেনেকৈ জুনিয়ৰ এছিষ্টেণ্ট বা ছিনিয়ৰ এছিষ্টেণ্টৰ পৰা আপোনালোকে গৈ পেলাই ইনস্পেক্টৰ হ'ব পাৰে ফেক্টৰীজৰ. চ' তেনেকুৱা ধৰণৰ পষ্টবিলাক আপোনালোকে grade 1 পষ্ট পাবগৈ পাৰে. ঠিক সেইদৰে বৰ্তমান সময়ত বেলেগ বেলেগ কিছুমান ডিপাৰ্টমেণ্টত এনেকুৱা ধৰণৰ পষ্ট দিবৰ কাৰণে অলপ মানে প্ৰেছাৰাইজ কৰি থকা হৈছে আৰু সদৌ কৰ্মচাৰী পৰিষদৰ ফালৰ পৰা এনেকুৱা হোৱা হৈছে. হয়তো এনেকুৱা কিছুমানো কোনোবা টাইমত হ'বগৈ পাৰে যিবিলাক আপোনালোকৰ PWD, ইৰিগেশ্যন, PHE, ৱাটাৰ ৰিচোৰ্চেছ এনেকুৱা কিছুমান যিবিলাক ডিপাৰ্টমেণ্ট আছে তেনেকুৱাবিলাকত যিখিনি ধৰি লওক এছিষ্টেণ্ট ইঞ্জিনিয়াৰ বা JE আছে, ছাপ'জ ফৰ এক্সাম্পল মই কথা এটা কৈছোঁ. চ' যিখিনি থ্ৰু ADRE সোমাইছে জুনিয়ৰ এছিষ্টেণ্ট বা ছিনিয়ৰ এছিষ্টেণ্ট তেওঁলোকৰ কোনো প্ৰমোশ্যনৰ হেৰি নাথাকে. আৰু এতিয়া হেড এছিষ্টেণ্ট পষ্টটো ধৰি লওক আহিছে, হয়তো কেতিয়াবালৈ এনেকুৱা হ'বগৈ পাৰে যেনেকৈ বাকী ডিপাৰ্টমেণ্টবিলাকত প্ৰমোশ্যনৰ স্ক'প আছে. ছাপ'জ ফৰ এক্সাম্পল এই ফেক্টৰীজে আপোনালোকে লওক, জুনিয়ৰ বা ছিনিয়ৰৰ যদি সেই কোৱালিফিকেশ্যনটো থাকে তেওঁলোকে ইনস্পেক্টৰ অফ ফেক্টৰীজ হ'ব পাৰে. ঠিক সেইদৰে যদি এনেকুৱা ধৰণৰ ডিপাৰ্টমেণ্টবিলাকত কাৰোবাৰ যদি ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ডৰ ইঞ্জিনিয়াৰিং ডিগ্ৰী আছে বা তেনেকুৱা ধৰণৰ আছে, হয়তো বুজি পাইছে যে এই তেনেকুৱা ধৰণৰ ক্ষেত্ৰত 100% যিটো তেওঁলোকৰ পষ্ট আছে তাৰ 5% মানুহ যদি তেওঁলোকৰ কাৰণে ৰিজাৰ্ভ কৰি দিয়ে প্ৰমোশ্যনৰ ক্ষেত্ৰত তেওঁলোকৰ বহুত হেৰি হ'ব. চ' এনেকুৱা ধৰণৰ বহুত বেলেগ বেলেগ বিভাগত বেলেগ বেলেগ হেৰি আছে. চ' ভালদৰে পঢ়ক, ভালদৰে পৰীক্ষা দিয়ক. আৰু বেলেগ বেলেগ ডিপাৰ্টমেণ্টত এনেকুৱা প্ৰমোশ্যনৰ স্ক'প বহুত আছে আৰু সেইবিলাক লৈ পেলাই মই কেইবাটাও ভিডিঅ' আগতেও দিয়া আছে, সেইখিনি আপোনালোকে চেক কৰি চাব পাৰিব. চ' বাকী কম্পিউটাৰ ৰিলেটেড আপোনালোকৰ পৰীক্ষাৰ কাৰণে ভালদৰে এতিয়াৰ পৰা প্ৰিপেয়াৰ কৰিয়ে থাকক আৰু মানে টাইম লছ নকৰিব. যিহেতু বহুতে কামত চাকৰি কৰি আছে, তেওঁলোকৰ ডিউটিও আছে বাৰু ইলেকশ্যন ৰিলেটেড, সেইটো বেলেগ কথা, বাট তাৰ মাজতেও প্ৰিপেৰেশ্যন আপোনালোকে কৰি যাওক. চ' থেংক ইউ. বাকী আই গেছ APSC চাগে এপ্লাই কৰিছে আৰু যিসকলে কাম কৰিছে তেওঁলোকে NOC লৈ পেলাই যাতে আবেদন কৰে সেইটো মনত ৰাখিব. থেংক ইউ.